বেচৰকাৰী সংস্থাই আৰ্থসামাজিকৰ লগতে বিভিন্ন সামাজিক ক্ষেত্ৰত কাম কৰি আহিছে আৰু আজি গ্ৰাম্যভাৰতী এন জি অ'ৰ উদ্যোগত আৰু স্বস্তি হস্পিটেল ৰঙিয়াৰ সহযোগত বিদ্যা 2 নং প্ৰাথমিক বিদ্যালয়ত এটি বিনামূলীয়া স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰা হৈছে আৰু এই স্বাস্থ্য শিবিৰটোৰ উদ্দেশ্য এটাই মানুহক স্বাস্থ্য সম্পৰ্কে সজাগ সচেতন কৰা আজিকালি প্ৰায় মানুহে কোৱা শুনো যে মানুহৰ গাত বহুত বেমাৰ এই বেমাৰৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰি সেই সম্পৰ্কে সজাগতা অনা আৰু লগতে কাৰ কি অসুখ আছে সেইখিনি তেখেতসকলৰ চিকিৎসা ইয়াতে কৰি তাক নিৰাময় কৰাৰ ব্যৱস্থা কৰা হৈছে ইয়াতে বিনামূলীয়াকৈ ঔষধো যোগান ধৰা হৈছে আজি খুব ভাল খবৰ যে আমাৰ বিধিয়াত স্বস্তি হস্পিটেলৰ সন্মানীয় ডক্টৰসকলৰ লগতে তাত ছাপৰ্টিং ষ্টাফকে ধৰি বিভিন্ন বিষয়ববীয়া লগতে পৰিচালক নৰেন্দ্ৰ কলিত আজি আমাৰ মাজত উপস্থিত আছে আৰু ইয়াৰ জৰিয়তে আমাৰ বিধিয়া তথা ওচৰ পাজৰৰ মানুহখিনি যথেষ্ট উপকৃত হ'ব।